ফুটবল এখন খেলো কেতিয়া মেঘালয় হলে চাব এখন আপোনাৰ মেঘালয় মেইন টাউনখন হয় পুলিচ বজাৰ আপুনি ইয়ালে আহিব পাৰে চাইকেল চলাবলৈ চাওঁতে চাওঁতে আন্ধাৰে হ'ল যেতিয়া যাওঁ হোটেললৈ যাওঁ লাইট চাইট লগোৱা আছে মানে এক্সপিৰিয়েঞ্চ চাইকেল নাই ক'ত কেনেকুৱা লাগিছে তেতিয়া হিউজখন বিকি এইখন চাইকেলখন এনেকুৱা মন গৈছে মানে Okay, guys.